আৰু এতিয়া আমি চক বজাৰলৈ আহিছোঁ। চক বজাৰখন পুৰা খুলি পেলাই অৱস্থা নোহোৱা হৈ গৈছে, তাকে আমি চাবলৈ আহিলোঁ। এতিয়া মানুহৰ সমাগম বহুত বেছি মানুহ হৈছে আৰু নাই কমেও সত্তৰ দোকান জ্বলি পেলাই শেষ হৈ গৈছে। তেনেহ'লে ব'লক যাওঁ আৰু মই আপোনালোকক দেখাওঁ তাত পৰিস্থিতি কেনেকুৱা হৈ আছে এতিয়া। ইয়াত যিমানবোৰ মানুহ দেখিছে গোটেইখিনি ইয়াতে চাবলৈ আহিছে আৰু ভিতৰত পুৰা মানুহ নধৰা হৈ আছে। মই আপোনালোকক বেলেগ এটা চাইডেদি গৈ দেখাম, কাৰণ বহুত কাম চলি আছে। আৰ্মি, CRPF, পুলিচ চব মই এতিয়া এইটো ৰাস্তাদি গৈ পেলাই দেখাম আপোনালোকক। চাওক আমাৰ মাছ বজাৰ আছিলে এইটো চাইডে, একদম পুৰা জ্বলি শেষ হৈ গৈছে আৰু ভিতৰতে গোটেইখিনি ব্যস্ততা দোকান আছিলে, একেলগে গোটেইখিনি জ্বলি পেলাই নোহোৱা হৈ গৈছে। বহুত বেছি দুখ লগা পৰিস্থিতি এইটো। আৰু এতিয়া মই জুম কৰি পেলাই দেখাইছোঁ কিছুমান জেগাত এতিয়াও জ্বলি আছে, এয়া জুম কৰি পেলাই দেখাইছোঁ, এয়া চাওক এতিয়াও জ্বলি আছে। আৰু এয়া মোৰ পিছফালে চাওক, চক বজাৰ পুৰা ছাই হৈ গৈছে, এখন দোকানো বাচি যোৱা নাই ভিতৰত যিমান আছে। এই 300+ দোকান জ্বলিছে আৰু এই 300 পৰিয়ালৰ কি হ'ব এতিয়া, আৰু বেছি দাম চাই থাকিব নোৱাৰে, সঁচাকৈয়ে দুখ লগা পৰিস্থিতি। সেইকাৰণে মই ওলাই আহিলোঁ আৰু ৰাতিৰ পৰিস্থিতি ইয়াৰ কেনেকুৱা আছিলে মই এবাৰ আপোনালোকক দেখাব ওলাইছোঁ। এবাৰ ৰাতিৰ পৰিস্থিতি এবাৰ চাওক। আৰু ইয়াত যিমানবোৰ মানুহ দেখিছে প্ৰায় এইবোৰ হৈ গ'ল এই দোকানসমূহৰ মালিক, যিবোৰ দোকান জ্বলি গৈছে তেওঁলোকে ৰাতিয়ে খবৰ পাই আহিছে। আৰু আমি শুনামতে বহুত বেছি কন্দাকোটা ইয়াত হৈছিলে, কাৰণ তেওঁলোকৰ জীৱিকা আছিলে, ইয়াৰ পৰাই তেওঁলোকে কাম কৰি পেলাই চলি আছিলে, পৰিয়াল চলাই আছিলে।